সূর্যটো অস্ত যোৱাৰ অলপ আগতে ওলাই আহিলো টাউনৰ দিশে। বিশেষ একো কাম নাই, এভোকাডো নাম শুনিছে চাগে, তাকেই বিচাৰি আহিছো। এইকেইদিন ফুড ৰিলবোৰত বৰকৈ দেখি আছো, শুনিছো 1000 টকা কেজি হেনো, কিনো ইমান স্পেচিয়েল, চাওঁচোন ময়ো। কেতিয়াবা ধনী মানুহৰ ফল মূলবোৰো ট্ৰাই কৰি চাবলৈ বৰ মন যায় দিয়কচোন। পিছে 1 কেজি নিকিনো দেই, না না এটাহে কিনিম, 1 কেজি 1000 হলে এটা চাগে 150 মানত নিশ্চয় পাম। কিন্তু এতিয়া মেইন পইণ্টটো হ'ল, ধেত সেইটো মেইন পইণ্টৰ কথা কোৱা নাই, মেইন কথাটো হ'ল যে যোৰহাটত বা পায় নে নাপায় আৰু ছিজন বা কেতিয়া, কঁঠাল ৰবাব টেঙা এইবোৰ ফলৰহে ছিজন জানো, এভোকাডো ৰিয়েলত দেখিয়ে পোৱা নাই, ছিজন বা কেনেকৈ জানিম। কাৰোবাৰ ঘৰত পিছে ৰবাব টেঙা লাগিছে নেকি, অ' এইবাৰ খাবলৈকে নহ'ল, প্ৰত্যেক ছিজনৰ বেলেগ বেলেগ ফল মূলবোৰ খাই থাকিব লাগে হেনো। সেইটো মোৰ এক্সে শিকাইছিলে, তাইও প্ৰত্যেক ছিজনত বেলেগ বেলেগ ফল মূল ট্ৰাই কৰিয়ে ভাল পাইছিল, বুজাই বুজিছেই চাগে। বাৰু সেইবোৰ বাদ দিয়ক, মেইন টাউনৰ ফ্ৰুট ষ্টলবোৰ জুমি জুমি চাইছোঁ। সেউজীয়া ৰঙৰ মৌচুমী, তৰবুজ আৰু মধুৰীৰ বাহিৰে সেউজীয়া এভোকাডোটো দেখিবলৈকে নাই ক'তো। হ'লেও মই হাৰ মনা নাই দেই, পিছে হাউতকে ৰাস্তাটোকে দেখাই যাওঁ। এইফালেদিয়ে গৈছোৱে যেতিয়া কৌটো ডিষ্ট্ৰিক্ট ছুইমিং পুল, যোৱা বছৰে মই ছুইমিং শিকিয়ে ল'লো, পিছে সোঁফালে ৰাজমা পুখুৰী, ছুইমিং পুল বুলি কনফিউজ হৈ পুখুৰীতে জাপ নিদিব আকৌ, এইটো আমাৰ যোৰহাটৰ প্লেনেটেৰিয়াম, স্কুলত থাকোঁতে অহা। সোঁফালে সৌখন যোৰহাটৰ গভ বয়জ, মেইন গেটখন পিছে সিফালে আছে, পঞ্চম শ্ৰেণীত 1 বছৰ গভ বয়জত পঢ়িছিলোঁ। আজিকালি ল'ৰাবোৰ বৰ ভাল হ'ল যেন পাইছোঁ দেই, আমাৰ দিনত আৰু নোকোৱাই ভাল। বাওঁফালে এয়া জিলা পুথিভঁৰাল আৰু লগতে অডিটৰিয়াম। অহ' মই মোৰ মটিভ পাহৰিয়ে গৈছিলোঁ, এভোকাডো ক'ত আছা তুমিহে, ক'তোৱে নাই যেন পাইছোঁ। লাষ্ট পিছে এটাই উম্মিদ, য'ত এভোকাডো পোৱাৰো আশা আছে আৰু খোৱাৰো মানুহ আছে, মাৰো এই পট্টি। প্ৰথমখন দোকানে নিৰাশ কৰিলে, বাকী কেইখনটো চালোঁ, নাম নিচানে নাই, বুজিবলৈ আৰু দেৰি নালাগিল। এইখিনি ঠাইত যেতিয়া এভোকাডো নাই, যোৰহাটত ক'তোৱে পোৱাৰ কোনো আশা নাই। থুটমুখ চেলেকি টেঙা আঙুৰ খোৱা শিয়ালটোৰ নিচিনাকে মই ঘৰলৈ উভতি আহিলোঁ। ভাত নাখাওঁ বুলি ওফন পাতি থাকোঁতে মায়ে ক'লে, ব'ল আজি বাহিৰতে কিবা এটা খুৱাই আনিম। সেইবুলিয়ে তিনিওটা ওলাই আহিলোঁ দেৰগাঁও পাৰ হৈ বনগাঁও ফালে, তাতে ৰেষ্টুৰেণ্ট এখন আছে বোলে, ট্ৰাই কৰি আহোঁচোন। পিছে বেছিয়ে সোনকালে ওলালোঁ, মানে ডিনাৰ কৰিবলৈ মানুহখিনি অহাৰ আগতেই ভিডিঅ'টো বনাই আজৰি হৈ যাম বুলি ভাবিছোঁ। সৌ ৱাটৰ যে লাইটবোৰ দেখিছে, কাজিৰঙাৰ লাইট, এহ নেশ্যনেল পাৰ্কখন নহয়ও ইউনিভাৰ্চিটিখনৰ কথা কৈছোঁ, ক'লো যেতিয়া সন্মুখটো এবাৰ দেখাই দিওঁ বুলি সোমাই গ'লো। গাড়ীৰ গতি দেখি ছিকিউৰিটি গাৰ্ডকেইটাও সজাগ হৈ গ'ল, পিছে নৰখি পিনে লগালগ ঘূৰাই দিলোঁ। আন্ধাৰত কিবা দেখিলে নে বা নাই সেইটোহে নাজানো, ভোকটো লাগিছে মানে, চৌনতি পলমে বনগাঁৱলৈ যাওঁ বুলি ভাবিছোঁ। পিছে আজি ফাৰ্ষ্ট টাইম ফেমিলিৰ লগত দেৰগাঁও পাৰ হৈ ৰাতি আহিছোঁ, অকলে বাৰু আহিয়ে থাকোঁ, মাক নক'ব কিন্তু দেই। সাংঘাতিক টোল গেট এখন বনাই আছে, এতিয়া কাজিৰঙাত চাহ খাবলৈ যোৱাৰ মুদা মৰিব। পিছে ফ্লাইঅভাৰ বনালে চবৰে ফূৰ্তি, টোল গেট বনালে বা কিয় নকৰে ফূৰ্তি, আই মিন ফ্লাইঅভাৰ টকাটোতো ক'ৰবাৰ পৰা উলিয়াবই লাগিব নে কি কয়। শুনিছোঁ 17 নে 18খন টোল গেট বনিব হেনো অসমত, মোৰনো কি আৰু, বাইক লৈ হাউতকে পাৰ হৈ যাম, গাড়ীতহে টোল লাগে, বাইকত নালাগে নহয়। ফাইনেলি আমি আহি পালোহি বনগাঁও ধাবা, ইয়াৰ খানা কেনেকুৱা নাজানো, আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম, কিন্তু অহা যোৱাৰ বাটত সদায় দেখোঁ, চ' আজি সোমাই দিলোঁ। চোতালখন কিন্তু ধুনীয়া দেই, তম্বু টাইপ বনাই থৈছে, তলত বহি কি কৰে কৰিব পাৰে, লাইটকেইটা পিছে ভিডিঅ'তহে টিপটিপাই আছে, এনেই কিন্তু নৰ্মেল দেখি। 2-3টা ভিডিঅ'ত প্ৰমাণ দেখালোৱে যে মোৰ ভাগ্যত ফাউণ্টেইন নাই, আই মোৰ ফুটা কপাল। ছোৱালীবোৰে যে খেলে জঁপিয়াই জঁপিয়াই, এই খেলটো কি বুলি কয় নাজানো, কিন্তু ফ্ল'ৰখন দেখি আকৌ মনত পৰি গ'ল। মই পিছে সৰুতে চাইকেল চলাবলৈ প্ৰথমে লেডিবাৰ্ডখনৰ পৰাই শিকিছিলোঁ, তাৰ পাছতহে ৰয়েল চাইকেল চলালোঁ, তাতে আকৌ মাজত লোহা এডাল থাকে নহয়, এবাৰ নামিব লওঁতে যিহে পালো ঐ থাকাটো। সৌখন বাৰ হ'বলা, বিয়াৰ পিছত আহিম, এতিয়া মোৰ তাত কোনো কাম নাই। এই স্পেচটো কিন্তু সাংঘাতিক বনাইছে, পিছে এইটো প্লেচ চাহ খাবৰ কাৰণে বনাইছে নে 60ml সেইটোহে নাজানো। এই ছবিবোৰক পিছে গ্ৰাফিটি বুলি কয়, কেনেকৈ যে আঁকে নহয়, মই স্কেল লৈ চিধা আছে এডাল টানিবকে নোৱাৰো। ধাবাখনৰ কাষেৰে পিছফালে টয়লেট যাওঁতে বাঁহ বেতৰ কেবিন কেইটামানো দেখা পালোঁ, আগুৱাই গৈ দেখিলোঁ ইয়াত বহি ডিনাৰ কৰিব পাৰিছোঁ, পিছে এতিয়া গৰমত চুইটেবল নহ'ব, কিন্তু ঠাণ্ডা দিনত ইয়াৰ আমেজটো কিন্তু ভাবিব পাৰিছোঁ দেই। কাৰোবাক ডিষ্টাৰ্ব কৰিলোঁ নেকি, কেঢ়া চকুৱে চাইছে, আৰু এফালে মই কেট পাৰ্চনো নহয় ডগ পাৰ্চনহে, মেকুৰীবোৰৰ মুড চুইং মানুহতকৈও সাংঘাতিক, সেইকাৰণে ভয় লাগে। ফ্ৰেঞ্চ ফ্ৰাইজ আৰু কফি একাপেৰে ষ্টাৰ্টিং কৰিলোঁ, মোৰ মাথা বিষালে কফি বা চাহ খাই দিলে কিন্তু ঠিক হৈ যায়, আপোনালোকৰ ঠিক হয়নে বাৰু। পিছে আজি ডিনাৰ নিৰামিষ, তন্দুৰী ৰুটি, আলু মটৰ, ডাল তৰকা আৰু মুখ গোন্ধাই যোৱাকে পিঁয়াজ, 1 পিচ পিঁয়াজনো কি হ'ব, গোটেই পিঁয়াজ প্লেটখন কমহে হ'ব কিজানি। পিছে মই ফ্ৰেঞ্চ ফ্ৰাইজ খাওঁতে ভাইটিয়ে ঘৰৰ পৰা কৰি নিয়া বইল ডিম কেইটাহে খালে, ডায়েটিং হেনো, ঠাণ্ডা দিনটো আহকচোন, ময়ো ষ্টাৰ্ট দিম, গৰম দিন কেইটা হেপা পলুৱাই খাই লওঁ। বাৰু সেইবোৰ বাদ দিয়ক, টুথপিক ডালে দাঁত খুচৰি খুচৰি মই ঘৰলৈ বুলি উভতি আহিলোঁ, আন এটা ভিডিঅ'লৈ মই আকৌ আহিম, বাই।